কন্ধে সরি যাই অন্ধ মোরি বরণ পুত কন্ধে সরি যাই অন্ধ মোরি বরণ হঙ্গে সরে অন্ধ ভার যা হঙ্গে সরে অন্ধ ভার যা হঙ্গে সরে অন্ধ ভার যা অরণ্য ভিতর রে অরণ্য ভিতর পিতৃ ভক্ত হিন্দু মুনি ভক্ত হিন্দু মুনি গুণ রয়া কর গুণ রয়া কর হরে রাম হরে রাম হরে ভোলা হর বদন হরে ভোলা হর বদন प्रणाम पिता प्रणाम आय बासा বাসা হিন্দু पिता বাসাও पिता এই দৃষ্টিহীন পিতামাতার আসলরে ধন पिता কসুন কসুন বাসা শুনো তোর মুখেৰে पिता কিমান দূৰ পালোহি আমি বাসা पिता বাসা আমি এতিয়াও চুঠাৰ পিতা बासा আমি এতিয়াও চুঠাৰ দক্ষিণ প্ৰান্তৰ সীমামূৰীয়াৰে অৰণ্যৰ মাজত পিতা बासा আই बासा हिंदू আই তই আমার জীবনের একমাত্র সম্বল আই মাতৃ হয়ে নেদেখিলো আজি মই নিজ পুত্ৰৰ মুখ আই বাসা আই আসুন বাসা আই তই মোৰ কাষ চাপিয়া স্পৰ্শ কৰি তোৰ সুকুমলে দেখা আনন্দ লভুৱে দক্ষিণী মাতৃয়ে পুত্ৰ আনন্দ
শুনি মাতৃ বাসা আহাই বাসা বাসা আই সঁচা কথা পিতা সঁচা কথা বাছা আমি অপৰাধী তোৰ ওচৰত আমি তোৰ গলগ্ৰহ হৈ কিমান যে কষ্ট দিছোঁ তোক নহয় পিতা বাসা নহয় পিতা নহয় আই বাসা তোমালোকে তেনেকৈ নকবা মোক প্ৰেত্যে মাতৃৰ চৰণ সেৱা কৰাৰ জানো বাসা পুত্ৰৰ একমাত্ৰ কৰ্তব্য নহয় বাসা তোমালোকক সেৱা কৰাটো মোৰ বাবে যেনে কিমান আনন্দৰ কথা সেয়া তোমালোকক মই বুজাম কেনেকৈ আই বাসা আই সেৱা কৰাৰো এটা বয়স থাকে এই সুকোমল বয়সতে তই আমাৰ কাৰণে যিমান কষ্ট কৰিছ আই তাক আমি কেনেকৈ সহ্য কৰোঁ বাসা তাক আমি কেনেকৈ সহ্য কৰোঁ মইনো কি কষ্ট কৰিছোঁ আই যে পিতাৰ বাবে এই বিনন্দীয় সৃষ্টি দেখিলোঁ যে মাতৃয়ে 10 মাহ 10 দিন গৰ্ভত ৰাখি বাসা বৈক্ষণ অমৃতেৰে মোক ডাঙৰ কৰিলে বাসা তাৰ প্ৰতিদান জানো কোনো পুত্ৰই জীৱনত খুজিব পাৰিব বাসা নাই আই কেতিয়াও নোৱাৰে না তই বৰ ডাঙৰ হলিও বাছা পিতা তই বৰ ডাঙৰ কথা ক'বলৈ শিকিলি পিতা এৰা জীৱনেই শিকাইছে তোক যি সময়ত তোৰ সমনীয়াই হাঁহি ধেমালি ৰং ৰহস্যৰে জীৱন উপভোগ কৰিছে পিতা সেই সময়ত তই আমাক প্ৰতিপাল কৰিবৰ কাৰণে জীৱন উৎসৰ্গা কৰিছ কেতিয়াবা ভোকত কেতিয়াবা অনিদ্ৰাত এনেকৈয়ে তোৰ দিনবোৰ পাৰ হৈ গৈছে নহয় পিতা হাবিয়ে বননিয়ে ৰ'দে বৰষুণে ফল মূল বুটলিছ দুৱাৰে দুৱাৰে ভিক্ষা মাগিছ নহয় পিতা জানে তই ৰ'দে বৰষুণে এনেকৈ তিতি পৰি তইনো আমাক কিয় জীয়াই ৰাখিছ বাছা পিতা তইনো আমাক কিয় জীয়াই ৰাখিছ পিতা পিতা অন্ধ হলেও
তোমালোকৰ প্ৰসাদ থাকি মই সাহস পাওঁ পিতা তোমালোকৰ অবিহনে মই তেনেই নিথৰুৱা বাছা বাছা বুলি শুনো যেতিয়া এষাৰি মাত হিয়া মোৰ হাত পৰি যায় পিছে পিতা আৰু আই ব'লা যাওঁ আমি নিজ লক্ষ্য স্থানে উঠাই বল বাছা পিতা বল পিতা বাছা ৰচোন তইতো কৈছিলি আমি এতিয়া অযোধ্যাৰ দক্ষিণ প্ৰান্তৰে সীমামূৰীয়া কোনো এক বনৰ মাজত হয় পিতা পিছে বাছা পিতা কথা বাছা শুনা নাই দেখোন পশু পক্ষীৰ মাত পিতা সন্ধ্যা নামিলাই নেকি ধৰাৰ বুকুলৈ পিতা বাছা নহয় পিতা নহয়তো সন্ধ্যাৰ সময় পঞ্চবৰ্ষীয় অনাবৃষ্টিৰ বাবে দুৰ্ভিক্ষই দেখা দিছে এই অযোধ্যা ৰাজ্য ফল মূল অন্নৰ অভাৱত সকলোতে এৰিছে এই ৰাজ্য প্ৰজাসকলৰ লগতে বনৰ পশু পক্ষীয়েও দেশান্তৰ হৈছে পিতা দেশান্তৰ হৈছে আৰু প্ৰজাসকলে কৰিছে গঞ্জনা যে মহাৰাজ দশৰথৰ বাবে ঘটিছে এনে ঘোৰ অমংগল পিতা আই আমাৰ শৃংখলা আশ্ৰমতো হৈছে নেকি ফল মূলৰ অভাৱ আমাৰ শ্ৰীফলা আশ্ৰমত হোৱা নাই ফল ফুলৰ অভাৱ না কিন্তু প্ৰিয়ে না মনতে মোৰ লাগিছে বেজাৰ মনতহে মোৰ লাগিছে বেজাৰ না ৰজা দশৰথৰ কুকৰ্মৰ বাবেই শান্তি প্ৰিয় অযোধ্যাৰ প্ৰজাগণে আজি ভোগিছে নিকাৰ পবিত্ৰ ইক্ষাকুকুলত জন্ম লৈ তই দশৰথ কিয় অপবিত্ৰ কৰিছ বংশ পিতা ঠিক ৰজা দশৰথ ঠিক তোৰ জীৱন পিতা তই ডুবাইছ নৰকত তোৰ পৰিপুৰুষ কিয় ৰজা দশৰথ কিয় তই অদ্যপিও ৰাজদণ্ড কৰিছ শান্ত হওক পিতা উত্তেজিত নহ'ব পিতা পিছে পিতা আৰু আই ব'লা যাওঁ আমি নিচাশ্ৰমলৈ ব'লা বাছা বল বাছা